গলি খবৰ হৈতে ষ্টুডিঅত মই পাপৰি দিছপুৰ আৰক্ষী জিম্মাত মাতৃ হত্যাকাৰী তানিয়া মাতৃ হত্যাত অভিযুক্ত কন্যাক আৰক্ষীৰ জেৰা তিনি দিনৰ জিম্মাত লৈ তানিয়াক জেৰা চলাইছে দিছপুৰ আৰক্ষী তানিয়াৰ ভাইছত মিল পোৱা নাই আৰক্ষী জিমচিএইচত টেনিছ খেলুৱৈ তানিয়াৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে স্বাস্থ্য পৰীক্ষাৰ পিছতে দিছপুৰ আৰক্ষীয়ে পুনৰ সোধাপোছা কৰিব নিশা পানবজাৰ মহিলা থানাত ৰখা হৈছিল তানিয়াক পানবজাৰ থানাৰ লকআপত অস্থিৰ হৈ পৰিছিল তানিয়া Guwahati Lozot Kihuri Dhorshon Kandor Todonto Minakshi Lozor Goraki Utpal Kolitak Griftar Supermarketor Minakshi Lozot Ghotisil Jokhanya Ghotonatu Prince Kumar Rai Gulam Hasan Razak Purbe Griftar Nishajukto Drobyo Khuwai Chatrik Dhorshonor Obhijog Nothi Obihone Lozor Kutha Bharat Loisil Dui Obhijuktoi Party Korwar Solere Chatrik Lozolo Loi Goisil Minakshi Lozor Goraki Utpal Hoho Managerok Arokhiye Zera Obbahot Rakhise Zurhat Mazuli Hongzugi Dolongor Kam Bondhoklo Udigno Mukhyamantri Himanta Biswa Sarma. Higre Dolongor Kam Arambho Koribole Itimadhye Kendro Poth Poribohon Montri Nitin Gadkari Potro Peron Korise Mukhyamantri. Ei Sandarbhot Mukhyamantri Goraki Oti Higre Haikhat Koribo Kendro Montri Goraki. Proyojonot Notun Protishthanok Dolong Nirmanor Thika Diyar Pokhokota Korise Mukhyamantri. Ulekhjoggo je Bigoto Keiba Dino Dhori Bondho Hoi Ase. Mazuli Aru Zurhat Hongzugi Dolongor Kam Bondho Hoak Loi Etia Dolongkhon Nirdharito Somoyot Nirman Hobone Nai Tak Loi Etia Sandehor Srishti Hoise. চিন্তাত আছো ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে হঠাতে কামৰ পৰা আঁতৰি গল কিয় আঁতৰি গল কেনেকে আঁতৰি গল পৰিবেশটো ময়ো ভালকৈ বুজি পোৱা নাই দুই এদিনতে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাটকাৰী ডাঙৰিয়া সাক্ষাৎ কৰি অনুৰোধ জনাম যে হয় পুৰণা কন্ট্ৰেক্টৰজনে কাম কৰক নহলে নতুন কন্ট্ৰেক্টৰজনক নতুনকৈ নিৰ্বাচিত কৰি কাম দিয়ক মই মাজুলি ৰাইজক আশ্বাস দিব খুজিছো যে দলংখনক লৈ আপোনালোকে যিমান চিন্তা কৰি আছে ময়ো চিন্তা কৰি আছো সমাধান ওলাব আৰু সেই সমাধান আমি আনিম Nepalot Prokritir Honghar, Nepalot Kebad New Thori Hua, Harahar Borokunor Follow Sushi Huse Hongkorpor City. Kathmanduke Thori Bibino Prantot Bane Burise Bistrino Onsol, Himalay Bokor Dekonot Hua Bane Hongkor Utharon Kurse. Bane Utuanise, Bohulukor Khordwar, Banor Homantralko Bohonsol Pumis Colony, Pran Nakirukuse. Baharia Banor Kubal Kute, Rasta Dolong Utuanis. Bane Utuanise, Bohulukoku, Etialoi, a Horo Diklukor Metuni Chitokuse, Bohuson Hontanin Huese, Harahar Borokunor Follow, Nepalor Pri Burnodi Bipotimar Bohu Porebuse. Even a Rasan সহৰ কাঠমান্ডুৰ বহু আবাহী কনসল বানৰবুৰ গৈছে প্ৰশাসনে বান বিধ্বস্ত অঞ্চল সমূহত উদ্ধাৰ অভিযান চলাই আছে 20000 সেনা নিৰাপত্তা ৰক্ষী উদ্ধাৰ অভিযানত নামিছে উদ্ধাৰকাৰী দলে ভিন্ন প্ৰান্তৰ প্ৰায় ইতিমধ্যে প্ৰায় 1500 লোকক উদ্ধাৰ কৰিছে এই অভাৱনীয় বিপৰ্যয়ৰ ফলত দেখখনত মৃত্যু হোৱা লোকৰ সংখ্যা 120 জনৰ অধিক হৈছে কেৱল ৰাজধানী কাঠমান্ডুতে মৃতকৰ সংখ্যা অতিক্ৰম কৰিছে 50ৰ ঘৰ প্ৰলয়ংকাৰী বানত এতিয়াও দেখখনত সন্ধানহীন 65 জনৰ অধিক লোক খৰদুৱাৰ কুবালপুতে উটুৱাই নিয়া গৃহহীন হৈ পৰিছে বহু লোক কাঠমান্ডুৰ পৰিস্থিতি অধিক জটিল হৈ পৰিছে চহৰখনৰ কাষেৰে বৈ যোৱা নদীসমূহৰ জলস্তৰ অস্বাভাৱিকভাৱে বৃদ্ধি পোৱাত চহৰৰ মাজেৰে নদী বৈছে বানৰ সমান্তৰালকৈ প্ৰবল ভূমিস্খলন হৈছে দেখা প্ৰায় 200টা স্থানত এনে চৰম বিপৰ্যয় হোৱা বুলি প্ৰশাসনে জনায়েছে প্ৰকৃতিৰ এই সংহাৰৰ ফলত নেপালত বহু পৰ্যটক আবদ্ধ হৈ পৰিছে শুকুৰবাৰৰ বিয়লিৰ পৰা কাঠমান্ডু বিমান বন্দৰৰ পৰা সকলো বিমানৰ উৰণ অৱতৰণ বাতিল কৰা হৈছে প্ৰায় 150খন বিমান বাতিল কৰিবলৈ বাধ্য হৈছে কৰ্তৃপক্ষ শিগৰে বৰষুণ নকমিলে নেপালৰ পৰিস্থিতি অধিক জটিল হৈ পৰিব কাইলৈ আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি খানাপাৰাত প্ৰদান কৰা হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি প্ৰথমটো কৃষ্টি ধন কাইলৈ ৰাজ্যৰ 25000 নিৰ্বাচিত যুৱক যুৱতীক মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনি প্ৰথম কৃষ্টি হিচাপে প্ৰদান কৰিব 75000 কৈ টকা তিনি দিনীয়া প্ৰশিক্ষণৰ পিছত নৱেম্বৰত প্ৰদান কৰিব দ্বিতীয়টো কৃষ্টি মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ দ্বিতীয় কৃষ্টি হিচাপে প্ৰদান কৰিব 25000 কৈ টকা হিতাধিকাৰী কাম চাই পৰৱৰ্তী সময়ত অৰ্থাৎ তৃতীয়টো কৃষ্টি প্ৰদান কৰিব 1 লাখ কৈ টকা
মুখ্যমন্ত্রী আত্মনির্ভর অসম আসনির অধীনত নির্বাচিত 25,000 যুবক যুবতী প্রদান করব 2,00,000 টাকা ইয়ারে 1,00,000 টাকা হব রাজসাহায্য বাকি 1,00,000 টাকা 3 বছর পিছত মাহেকত 5,000 টাকা ইনস্টলমেন্ট হিসাবে ঘুরাই দিব লাগিব যুবক যুবতীসকলে ইয়ার পিছতে আরম্ভ হব দ্বিতীয় পর্যায়ের মুখ্যমন্ত্রীর আত্মনির্ভর অসম আসনি মুখ্যমন্ত্রীর আত্মনির্ভর অসম আসনি 2.0 75,000 যুবক যুবতীক অন্তর্ভুক্ত করার লক্ষ্য রাজ্য সরকারের অহা 30 তারিখে ৰাতিপুৱা আমি আৰু এটা নতুন আঁচনি আৰম্ভ কৰিম বহু ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰিৰ বাবে পৰীক্ষা দিয়ে চৰকাৰী চাকৰি সকলোকে দিয়াটো সম্ভৱ নহয় সেইবাবে ৰাজ্য চৰকাৰৰ হৈ মই ঘোষণা কৰিছিলো যে আমাৰ ডেকা ল'ৰা ছোৱালীখিনিক উদ্যোগ আৰু ব্যৱসায় কৰিবৰ বাবে আমি 2,00,000 টকাৰ এটা নিধি প্ৰদান কৰিম আৰু খুব ভাল কৰি যদি এই 2,00,000 টকা ব্যৱহাৰ কৰি আমি ব্যৱসায় এটা নিৰ্মাণ কৰোঁ ভৱিষ্যতে প্ৰধানমন্ত্ৰীৰ মুদ্ৰা আঁচনিৰো আমি সহায় ল'ব পাৰিম বা মুদ্ৰা আঁচনিৰ জৰিয়তেও আমি এই 2,00,000 টকাক আৰু ডাঙৰ বৃহৎ পুঁজিলৈ ৰূপান্তৰ কৰিব পাৰিম এই প্ৰধানমন্ত্ৰী আমাৰ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথম কিস্তিৰ ধন 30 তাৰিখে ৰাতিপুৱা 10 বজাত আমি গুৱাহাটীৰ খানাপাৰা ফিল্ডৰ পৰা বিতৰণ কৰিম ইতিমধ্যে আমাৰ জিলা উপায়ুক্তসকলে নিৰ্বাচিত ছাত্ৰ ছাত্ৰীসকলক আমন্ত্ৰণ জনাইছে মই আশা কৰিম যে 25,000 নিৰ্বাচিত যুৱক যুৱতী অহা 30 তাৰিখে যাতে খানাপাৰালৈ আহে প্ৰথম আমি 75,000 টকা দিম 3 দিনীয়া প্ৰশিক্ষণটো সমাপ্ত হোৱাৰ লগে লগে আমি আৰু 25,000 টকা নৱেম্বৰ মাহৰ ভিতৰতে এই যুৱক যুৱতীসকললৈ আগবঢ়াম পৰৱৰ্তী এই 1,00,000 টকা কেনেকৈ ভাল কৰি ব্যৱহাৰ কৰিছে তাৰ ওপৰত ভিত্তি কৰি আমি পৰৱৰ্তী সময়ত আৰু 1,00,000 টকা ছাত্ৰ যুৱক যুৱতীসকলক আমি দিয়াৰ ব্যৱস্থা কৰিম কংগ্ৰেছ নেতাৰ অসম বিদ্বেষী মন্তব্যৰ পিছতে সৰব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসমত স্থাপন হ'বলগীয়া ছেমি কণ্ডাক্টৰ প্ৰকল্পক লৈ বিৰূপ মন্তব্য কৰা কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ পুত্ৰ প্ৰিয়াংক খাৰ্গেক উভতি ধৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ ছেমি কণ্ডাক্টৰে টোপনি হৰিছে কৰ্ণাটক চৰকাৰ অসমে কৰ্ণাটকৰ মন্ত্ৰী টোপনি হৰিছে বুলি মন্তব্য কৰি গৌৰৱ গগৈকো তীব্ৰ কটাক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈকো তীব্ৰ কটাক্ষ মুখ্যমন্ত্ৰী নাম গৌৰৱ নহলে নহব ৰাজ্যৰ বাবে গৌৰৱো কৰিব লাগিব বুলি কটাক্ষ কৰি অসমক লৈ প্ৰদেশ কংগ্ৰেছৰ নেতা গৌৰৱ কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰী কংগ্ৰেছ দলৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ ল'ৰা প্ৰিয়াংক খাৰ্গে যোন কৰ্ণাটকৰ মন্ত্ৰী তেওঁ টুইট কৰিছে যে ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীটো কৰ্ণাটকতহে হ'ব লাগিছিল অসমত কেনেকৈ ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী হ'ব পাৰে মই আজি আপোনালোকক গৌৰৱেৰে ক'ব খুজিছো যে অসমত আমি ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী আনি আজি কৰ্ণাটক চৰকাৰৰো আজি আমি টোপনি হেৰুৱাই পেলোৱাইছো তেওঁলোকেও শুব পৰা নাই যে অসমৰ দৰে দুখীয়া দেশ এখনে কেনেকৈ ছেমি কণ্ডাক্টৰ আনিব পাৰিলে মই কৰ্ণাটকৰ মন্ত্ৰীগৰাকীক ক'ব খুজিছো অকল ছেমি কণ্ডাক্টৰতে আমি থমকি নৰওঁ এইখন অসমে আকাশ চুব আপুনি বিচাৰিলেও চুব আপুনি নিবিচাৰিলেও চুব মাত্ৰ কেইটামান বছৰ আমাক কাম কৰিব দিয়ক কৰ্ণাটকৰ মন্ত্ৰীগৰাকীৰ হতাশাই কংগ্ৰেছৰ ৰাষ্ট্ৰীয় অধ্যক্ষগৰাকীৰ হতাশাই তেওঁৰ পুত্ৰৰ হতাশাই মোক আকৌ এবাৰ কৰবাত নহয় কৰবাত আত্মবিশ্বাসী কৰি তুলিলে মই বুজি পালোঁ যে মই ঠিক ৰাস্তা দি গৈ আছো কৰ্ণাটকৰ দৰে বিশাল বৃহৎ ৰাজ্য এখনৰ মন্ত্ৰীয়েও যেতিয়া অসমক নিজৰ লগত তুলনা কৰে কৰবাত নহয় কৰবাত অসমৰ মহত্ব ৰাষ্ট্ৰীয় ৰাজনীতিত অসমৰ গুৰুত্ব পূৰ্ণভাৱে প্ৰকাশিত হৈছে তেওঁক লৈ মই হতাশ হোৱা নাই তেওঁক মই বেয়া পোৱা নাই মই মাত্ৰ এটাই অসমৰ ৰাইজক ক'ব খুজিছোঁ
যে উত্তৰ পূৰ্বৰ এই সৰু ৰাজ্যখনে আজি কৰ্ণাটকৰ দৰে বিশাল ৰাজ্যৰ মন্ত্ৰীৰ চকুৰ পৰা টোপনি কাঢ়ি লৈ যাব পাৰিছে। কংগ্ৰেছ দলৰ সদস্যসকলক অনুৰোধ কৰিম, অলপমান ৰাজ্যখনৰ বাবে আপোনালোকেও কৰবাত কৰবাত গৌৰৱ অনুভৱ কৰক। নাম গৌৰৱ হলে নহ'ব, ৰাজ্যখনৰ বাবে গৌৰৱো কৰিব লাগিব। আপোনালোকে কৰবাত নহয় কৰবত কৰ্ণাটকৰ সেই মন্ত্ৰীগৰাকীক উত্তৰ দিয়ক যে অসমৰ ভৱিষ্যত এতিয়া আৰু কোনেও ধৰি ৰাখিব নোৱাৰে। পূজাৰ সময়ত বতৰে বিধি পথালি দিছে মৃন্ময় শিল্পীৰ সৃষ্টিত। ডাৱৰীয়া বতৰৰ বাবে প্ৰতিমা শুকাবলৈ অসুবিধাৰ সন্মুখীন হৈছে মৃৎশিল্পীসকল। অৱশ্যে তাৰ মাজতে প্ৰতিমাত অন্তিম পৰশ দিয়াৰ চেষ্টা শিল্পীসকলৰ। মহানগৰীৰ লাচিত নগৰত নিৰ্মাণ কৰা হৈছে 12-14 ফুট উচ্চতাৰ দেৱীৰ প্ৰতিমা। বিভিন্ন উচ্চতাৰ প্ৰতিমাৰ বাবে ধাৰ্য কৰা হৈছে 15,000-80,000 টকা পৰ্যন্ত। কিন্তু ঠায়ে ঠায়ে বতৰৰ বিধি পথালিৰ বাবে সমস্যাৰ সৃষ্টি হৈছে। ভাস্কৰৰ এক প্ৰতিবেদন আগবঢ়াম। আহিনৰ নিৰসনা শেৱালিত আমি সকলোৱে দুৰ্গা পূজা উপভোগ কৰিম আৰু সেই দুৰ্গা প্ৰতিমাসমূহ নিৰ্মাণত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল। মই বৰ্তমান উপস্থিত আছোঁ এই মৃৎশিল্পীৰ কাৰখানাসমূহত আৰু দেখুৱাই আছোঁ কেনেদৰে তেওঁলোকে নিৰ্মাণ কৰিছে এই মূৰ্তিসমূহ। আৰু ইতিমধ্যে যি জ্যেষ্ঠ ভিডিঅ' জাৰ্ণেলিষ্ট অন্দন ডেকাই পৰিৱেশ দেখুৱাইছে, এনেদৰে অতি সুন্দৰকৈ প্ৰায় বেলেগ বেলেগ উচ্চতাৰ তেওঁলোকে মূৰ্তিসমূহ নিৰ্মাণ কৰিছে আমি দেখুৱাবলৈ সক্ষম হৈছোঁ। এনেদৰেই তেওঁলোকে শেষ পৰশ দিয়াত ব্যস্ত হৈ পৰিছে। আমি আনটো কাৰখানাৰ পৰা দৃশ্যসমূহ দেখাইছিলোঁ, তাত তেওঁলোকে যি মূৰ্তিসমূহৰ যি মুখমণ্ডলৰ তেওঁলোকে আকাৰ দিয়া লগতে তেওঁলোকে সকলোবিলাক দিশ তেওঁলোকে ক'ত কেনেদৰে সেইখিনি সঠিক কৰিব পাৰি বা ঠিক কৰিব পাৰি, বিসংগতি আছে নেকি, সকলো দিশবিলাক তেওঁলোকে তাত নিৰ্মাণ কৰিছিল ধুনীয়াকৈ। তেওঁলোকে মাটিৰে তেওঁলোকে সকলোবিলাক মূৰ্তি নিৰ্মাণ কৰিছিল আৰু ইয়াত দেখা আমি ইয়াত দেখাবলৈ সক্ষম হৈছোঁ। এনেদৰে তেওঁলোকে শেষ পৰশ দিয়াত ব্যস্ত হৈ পৰিছে। যিসমূহ দুৰ্গা মাৰ মূৰ্তি আছে বা যিসমূহ তেওঁলোকে মূৰ্তি নিৰ্মাণ কৰিছে অসুৰৰ লগতে দুৰ্গা মাৰ লগতে যি কাৰ্তিকৰ মূৰ্তি আছে, গণেশৰ মূৰ্তি আছে, লক্ষীৰ মূৰ্তি, সকলোৱে মূৰ্তিসমূহত তেওঁলোকে শেষ পৰশ দিয়াত ব্যস্ত হৈ পৰিছে। এনেদৰে তেওঁলোকে প্ৰায় 11-12 ফুটতকৈ অধিক উচ্চতাৰ তেওঁলোকে মূৰ্তিসমূহ নিৰ্মাণ কৰিছে যিহেতু শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাথো কেইটামান দিন আৰু এই দুৰ্গোৎসৱৰ প্ৰাকখনতে তেওঁলোকে এনেদৰে প্ৰায় 6 মাহ পূৰ্বৰে পৰা কিন্তু তেওঁলোকে এনেদৰেই এই মূৰ্তিসমূহ নিৰ্মাণত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। আমি ইতিমধ্যে লাচিত নগৰত আছোঁ, উলুবাৰীৰ লাচিত নগৰৰ পৰা দৃশ্যসমূহ আমি দেখুৱাই আছোঁ। এনেদৰেই অতি সুন্দৰকৈ তেওঁলোকে আপোনালোকে দেখিবলৈ পাইছে দুৰ্গা মাৰ মূৰ্তি তেওঁলোকে নিৰ্মাণ কৰিছে অতি সুন্দৰকৈ তেওঁলোকে মুখৰ অৱয়বৰ লগতে। প্ৰায় এই যদি মূৰ্তিটোৰ কথা কওঁ আমি প্ৰায় এই মূৰ্তিটো 5-6 ফুট উচ্চতাৰ তেওঁলোকে মূৰ্তি নিৰ্মাণ কৰিছে। তাৰ সমান্তৰালকৈ যদি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে কিন্তু যিসমূহ অধিক উচ্চতাৰ মূৰ্তি তেওঁলোকে নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে সেই মূৰ্তিসমূহ 12-14 ফুট উচ্চতাৰ তেওঁলোকে মূৰ্তিসমূহ নিৰ্মাণ কৰিছে। আৰু যদি তাৰ আমি প্ৰাইজৰ কথা কওঁ বা তাৰ যদি মূল্যৰ কথা কওঁ প্ৰায় 50,000-80,000 পৰ্যন্ত আৰু সৰ্বাধিক যদি তেওঁলোকে নিৰ্মাণ কৰিছে এই কাৰখানাতে তেওঁলোকে 1,00,000 টকা পৰ্যন্ত যিসমূহ মূৰ্তি আছে সেই মূৰ্তিসমূহ নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে। আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু মূৰ্তি নিৰ্মাণত আপোনালোক ব্যস্ত হৈ পৰিছে দুৰ্গা পূজালৈ মাজত মাথো কেইটামান দিন, যিহেতু অৰ্ডাৰ আছে আপোনালোকৰ বহু মূৰ্তি, কিমানমান মূৰ্তি এবাৰ নিৰ্মাণ কৰিছে আপোনালোকে? আমি 40টা মূৰ্তি নিৰ্মাণ কৰিছোঁ। কিমান উচ্চতা কেনেকুৱা ধৰণৰ বা দামসমূহ? 12-12 ফুটলৈ আছে মোৰ ইয়াতে আৰু দাম ষ্টাৰ্টিং 15,000-40,000 লৈ আছে, এইটো চাইজ লৈ হয় কিবা অৰ্ণামেণ্ট সেইবিলাক লৈ কিনে দামটো হয়। এতিয়া কেনেকুৱা ধৰণৰ কাম চলি আছে যিহেতু সকলোবিলাক একফালে বনোৱা কামো চলি আছে একফালে ৰঙৰ কামো চলি আছে, পিছত যিবিলাক অৰ্ডাৰ হৈছে এইকেইটা আমি এতিয়া মাটিৰ কাম হৈছে অলৰেডি, এতিয়া বতৰটো ভাল হ'লে হ'ল এইটো আশা কৰি আছোঁ, বাদ বাকী আৰু আগত যিবিলাক বনোৱা আছে সেইবিলাক ৰং হৈ গৈছে। বতৰে বাধা বিঘিনি দিছে নেকি যিহেতু এইকেইদিনত বৰষুণটো দিয়া নাই, আজি 2-3 দিন হ'ল অলপ বাধা বিঘিনি দিছে আর এটা আমার বতরটো ভালোই লাগে, এই টাইমত আমার বতরেই দরকার, ভাল বতর হলে ফিনিশিংও ভাল হয়, মূর্তিগুলা শুকালে ভাল কালার হয়। কেনেকুৱা ধৰণে এবাৰ নতুন যিহেতু ষ্টাইলত মূৰ্তিসমূহ নিৰ্মাণ কৰিছে, পূৰ্বতকৈ প্ৰতি বছৰে সলনি হয় নিশ্চয়কৈ ষ্টাইল? নাই, অলপ হ'লেও সলনি হয় কিন্তু মই তেনেকুৱা ই মোৰ এইবাৰ তেনেকুৱা অহা নাই, মোৰ আৰু কি মোটামুটি যেনে যিটো হৈছে এইটো ঠিকেই আছে এই আৰু। এবাৰ কোন পূজাই বা কোন পূজা মণ্ডপে আটাইতকৈ ডাঙৰ মূৰ্তিটো আপোনালোকৰ পৰা অৰ্ডাৰ দিছে বা কিমান টকাৰ মূৰ্তি? আপোনাৰ ইয়ৰ বামুণী মৈদামত দিছে 65,000, তাৰপিছত ইয়ত দিছে আপোনাৰ জোৰত দিছে 40,000। কিমান উচ্চতা এইটো আপোনাৰ বামুণী মৈদামটো? 12 ফুট হ'ব কমপ্লিট।
নিশ্চয়কৈ তেওঁ ইতিমধ্যে মন্তব্য কৰিছে যে কেনেকুৱা ধৰণে তেওঁ মূৰ্তিসমূহ নিৰ্মাণ কৰিছে বা 12 ফুটৰ পৰা 14 ফুট উচ্চতা মূৰ্তিসমূহ তেওঁ নিৰ্মাণ কৰিছে। আৰু বামুণী মৈদাম ইতিমধ্যে আপোনালোকক জনাবলৈ সক্ষম হৈছোঁ যে গুৱাহাটীৰ বামুণী মৈদামৰ যি পূজা মণ্ডপ আছে সেই পূজা মণ্ডপে প্ৰায় 12 ফুট উচ্চতাৰ মূৰ্তি তেওঁলোকে নিৰ্মাণৰ কাৰণে এই যি কাৰিকৰৰ কাৰখানা আছে কাৰখানাত তেওঁলোকে ইয়াত অৰ্ডাৰ দিছিল আৰু তাৰপিছতে কিন্তু তেওঁলোকে যি মূৰ্তি আছে মূৰ্তিভাগ লৈ যাব ইয়াৰ পৰা প্ৰায় 60,000 টকা পৰ্যন্ত সেই মূৰ্তিৰ দাম তেওঁলোকে ইতিমধ্যে লৈ যাব। আমি দেখাইছোঁ এনেদৰে যিসমূহ অসুৰ আছে যি দুৰ্গা মাৰ সৈতে একেলগে থকা যি মহিষাসুৰ আছে মহিষাসুৰৰ এনেদৰে মূৰ্তিসমূহ নিৰ্মাণ কৰিছে, লগতে আন আন যিসমূহ অসুৰ আছে সিংহৰ মূৰ্তি তেওঁলোকে নিৰ্মাণ কৰিছে, মা দুৰ্গাৰ মূৰ্তি অতি সুন্দৰকৈ তেওঁলোকে ইয়াতে নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে, বিভিন্ন পূজা মণ্ডপৰ মূৰ্তিসমূহ ইয়াত তেওঁলোকে নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে। এনেদৰেই দুৰ্গা পূজাৰ প্ৰাকক্ষণত সকলো যিসকল মৃৎশিল্পীসকল আছে মৃৎশিল্পীসকল ব্যস্ত হৈ পৰিছে দুৰ্গা মাৰ প্ৰতিমাত শেষ পৰশ দিয়াত। আৰু 12 দিন আছে শাৰদীয় দুৰ্গোৎসৱলৈ। দুৰ্গা পূজাক লৈ উখল মাখল হৈ পৰিছে সমগ্ৰ ৰাজ্য, ব্যস্ততা বাঢ়িছে প্ৰতিখন পূজা কমিটিত। ৰাজ্য চৰকাৰে প্ৰতিখন পূজা কমিটিক আগবঢ়াব বিত্তীয় সাহাৰ্য। প্ৰতিখন পূজা কমিটিক বিত্তীয় সাহাৰ্যৰ বাবে জিলা আয়ুক্ত কাৰ্যালয়ত যোগাযোগ কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ। বিহু পূজাৰ দৰে ভাওনাতো বিত্তীয় সাহাৰ্য প্ৰদানৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ। মই শাৰদীয় দুৰ্গা পূজাৰ যিসমূহ সমিতিয়ে এতিয়ালৈকে উপায়ুক্তৰ বা আয়ুক্তৰ কাৰ্যালয়ত যোগাযোগ কৰা নাই তেখেতসকলকো মই অনুৰোধ কৰিম যে আপোনালোকে আয়ুক্তৰ কাৰ্যালয়ত যোগাযোগ কৰিব যাতে দুৰ্গা পূজাৰ বাবে নিৰ্দিষ্ট ধনৰাশি আপোনাৰ পূজা সমিতিখনেও পাব পাৰে। আৰু গহপুৰতো শাৰদীয় দুৰ্গোৎসৱৰ ব্যাপক প্ৰস্তুতি, দিনে নিশাই ব্যস্ততা বাঢ়িছে মৃৎশিল্পীৰ মাজত। হেলেমৰ মা দুৰ্গা শিল্পালয়ত এবাৰ নিৰ্মাণ কৰা হৈছে 65 ভাগ দুৰ্গা প্ৰতিমা। 6 জনকৈ কাৰিকৰে দিনে নিশাই ব্যস্ত হৈ পৰিছে প্ৰতিমা নিৰ্মাণত। মূল্য বৃদ্ধিৰ ফলত এইবেলি কিছু পৰিমাণে বৃদ্ধি পাইছে প্ৰতিমাৰ মূল্য, কিয়নো প্ৰতিমা নিৰ্মাণত ব্যৱহৃত সাজ গহনা আদিৰো বৃদ্ধি পাইছে মূল্য। এতিয়া এনেদৰে দুগুণে ব্যস্ততা বৃদ্ধি পাইছে মৃৎশিল্পীসকলৰ। পলাশ ফুকনৰ প্ৰতিবেদন আগবঢ়াম। শাৰদীয়া দুৰ্গোৎসৱলৈ আৰু মাজত বেছিদিন নাই আৰু এতিয়া ব্যস্ত হৈ পৰিছে সকলো। তাৰ সমান্তৰালকৈ যি মৃৎশিল্পীসকল আছে তেওঁলোকো এইকেইদিন খুব ব্যস্ত। মই গহপুৰ হেলেমৰ মা দুৰ্গা শিল্পালয়ত উপস্থিত আছোঁ। মই আপোনাৰ ওচৰলৈ আহিছোঁ পোনে পোনে, এইকেইদিন চাগে খুব ব্যস্ত হৈ থাকিবলগীয়া হৈছে। অঁ, এতিয়া পূজাৰ এইকেইদিন আমাৰ দিনে ৰাতি কাম হৈ আছে, পূজাততো ব্যস্ত হ'বই লাগিব। কিমান এবাৰ দুৰ্গা দেৱীৰ প্ৰতিমা পঁয়ষষ্ঠি বনাই আছে? সৰুও বনাইছোঁ ডাঙৰো বনাইছোঁ। আমাৰ গাঁৱলীয়া জেগাত আৰু বেছি ডাঙৰ নচলেতো, হাইষ্ট 10 ফুট 9 ফুট 8 ফুট 6 ফুট এইটো বিজনে হয় আর কি। কোন কোন ঠাইলৈ আপোনাৰ দেৱী প্ৰতিমা সমূহ? হাওয়াজানৰ পৰা বিহালীলৈকে, হাওয়াজান আছে, জুগিয়া আছে, কলাবাৰী আছে, ককিলা আছে, সুবীয়া ৰাজ্য অৰুণাচল প্ৰদেশ হ'ব আহে নেকি নাই, ৰাজগড় আছে অৰুণাচল। কিমান এবাৰ ওখ উচ্চতা কিমান? 10 ফুট সৰ্ব 10 ফুট। মূল্যসমূহ এবাৰ কেনেধৰণে সৰুৰ পৰা যোৱাবাৰতকৈ অলপ বেছি আৰু কি, বয় বস্তুৰ দাম বাঢ়িছে যেতিয়া প্ৰতিমাৰ দামো বাঢ়িব। আৰু কিছুমান প্ৰতিমাৰ ডিজাইনেবোৰৰ ওপৰত দাম নিৰ্ভৰ কৰে, মানে পূজা কমিটিসমূহে যেনেদৰে বিচাৰে তেনেদৰে দাম নিৰ্ভৰ কৰে। কম দামৰো আছে বেছি দামৰো আছে। কিমান আপোনালোক এতিয়া ইয়াত মৃৎশিল্পী এইকেইদিন দিনে নিশাই ব্যস্ত থাকিবলগীয়া হৈছে? এতিয়া আমি বৰ্তমান 6 জন আছোঁ। আৰু আপোনালোকৰতো এয়াই ছিজন নহয়? এইটোৱেই ছিজন আমাৰ, বছৰৰ খেতি এইটোৱেই আৰু। আমাৰ ইয়াৰ ওপৰতে পৰিয়াল পোহপাল দিয়া নিৰ্ভৰশীল। অৰ্ডাৰসমূহ ইতিমধ্যে লাভ কৰিছে? অৰ্ডাৰ প্ৰায় হৈ গৈছে, 2-4খন বাকী আছে আহিবলগীয়া, প্ৰায় অৰ্ডাৰ পূজা আহি পালেইতো। কিমান সময়লৈকে নিশা আপোনালোক ব্যস্ত থাকিবলগীয়া? আমি ৰাতি বেছি নকৰোঁ, 12টা 12:30 ইমানেই আৰু কি। হয়, ধন্যবাদ জনাইছোঁ, আমাৰ কামত ব্যস্ত আছে। আৰু এনেদৰে আমি দেখাই আছোঁ এয়া হেলেমৰ মা দুৰ্গা শিল্পালয়ৰ দৃশ্য। তেওঁলোকে যিসমূহ দেৱী প্ৰতিমা তেওঁ সেইসমূহ নিৰ্মাণ কৰি আছে। আৰু গহপুৰৰ বিভিন্ন প্ৰান্তৰ আৰু যি অৰুণাচলৰ অসম অৰুণাচল সীমান্তৰ ৰাজগড় সেইসমূহ ঠাইৰ পৰাও ইয়াৰ পৰা দেৱী প্ৰতিমাসমূহ লৈ যায়। আৰু দুৰ্গা পূজাক লৈ সামগ্ৰীত ব্যাপক প্ৰস্তুতি চলিছে, ব্যস্ততা বাঢ়িছে সোণাৰী বালি মধ্যপুৰা সাৰ্বজনীন দুৰ্গা পূজা সমিতিয়ে। 1975 চনত স্থাপন হোৱা সোণাৰী বালি মধ্যপুৰা সাৰ্বজনীন দুৰ্গা পূজা সমিতিয়ে এইবাৰ উদযাপন কৰিব সোণালী জয়ন্তী বৰ্ষ। মহালয়াৰ পৰা 10 দিনীয়াকৈ আয়োজন কৰিছে দুৰ্গোৎসৱৰ বৰ্ণাঢ্য কাৰ্যসূচী। আমাৰ কাৰ্যসূচী মানে মহালয়াত আমাৰ যিটো জল ভৰা অনুষ্ঠান সেইটো আৰম্ভণি হ'ব, তাৰপিছত আমি প্ৰতিপদৰ পৰা একদম দশমীলৈকে আমাৰ 10 দিনীয়া কাৰ্যসূচী থাকিব।
আৰু প্ৰতিটো কাৰ্যসূচীয়ে আমি আমাৰ অসমৰ যিখিনি কলা সংস্কৃতি সেইখিনিও আমি ইয়াত দুৰ্গোৎসৱৰ লগত জড়িত কৰি ৰাখিছোঁ আৰু বিভিন্ন আমাৰ জনগোষ্ঠীৰ মাজত আমাৰ নিজৰ মাজত ভাতৃত্ববোধ গঢ়ি উঠাৰ যিবিলাক সাংস্কৃতিক কাৰ্যসূচী আছে সেইখিনিও আমি লৈছোঁ আৰু তাৰ লগতে আমাৰ আধ্যাত্মিক যিবিলাক কাৰ্যসূচী সেইখিনিও থাকিব আৰু সপ্তমীৰ পৰা আমাৰ যিটো শারদীয় দুর্গা উৎসবের মুখ্য পূজা সেই পূজাটি উলহ মালহেরে বিভিন্ন বর্ণাঢ্য কার্যসূচী আমি সম্পন্ন করার কারণে আমার দশদিনিয়া কার্যসূচী ইয়ার সঙ্গে বিয়লি খবর বিদায় লো নমস্কার।